চ' সেইকাৰণে আপোনালোক সকলোকে বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু যোৱাকালি মই গৈছিলোঁ জি এম চি এইচ মানে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ আপোনালোকে গম পাইছিলোঁ ৰিচেণ্টলি মোৰ লগত এটা দুৰ্ঘটনা ঘটিছিল তাৰ বাবে মানে চেকআপ আছিল ত' সেই সকলোখিনিও আজি এই ভিডিঅ'টোত দেখুৱাম কিন্তু তাৰ আগতে গাড়ীখন ধুই লৈ গ'ল তো এতিয়া গাড়ীখন ধুই আনিলোঁ আৰু লগতে এই মালা এডাল দি দিলোঁ মানে দোকানত পোৱা মালা নহয় একদম নেচাৰেল মালা নেচাৰেল ফুল আৰু এই আৰু সেই ধূপ লগাই দিছোঁ ইয়াতে নেচাৰেল ফুলৰ মালা আৰু এতিয়া শনি মন্দিৰলৈ যাব লগ আহিবলৈ শনি মন্দিৰ এই দেখিছে শনি মন্দিৰ সকলোৱে সেৱা কৰি আছে আৰু এতিয়া বাওফালে যিখন স্কুল দেখিছে গণেশ দাস হাইস্কুল মই এইখন স্কুলতে পঢ়িছিলোঁ আৰু মানে আজি শনি মন্দিৰলৈ আহিছিলোঁ দেউতাৰ লগত মানে মই যি গতিকে গাড়ী চলাব পৰা অৱস্থাত নাই আৰু এয়া চাওক মানে শনি মন্দিৰত কিমান কিমান মানুহ আহিছে প্ৰত্যেক শনিবাৰে আহে আজি গতিকে শনিবাৰ আৰু এইটো হৈছে গোটেই শনি মন্দিৰটো মানে একদম ধুনীয়া পৰিৱেশত ইয়াত এখন মানে বিৰাট ডাঙৰ ইয়াত পথাৰ মানে পথাৰ মানে ফিল্ড হয় এই ৰাস হ'ব ইয়াতে আৰু ধুনীয়াকৈ ইয়াতে সেৱা চেৱা কৰি ল'লোঁ মানে মোৰ লগত যিবিলাক বেয়া ঘটনা ঘটি আছে আৰু যাতে সেইবোৰ যাতে নঘটে এই শনি মন্দিৰত সেৱা কৰি ল'লোঁ যাওক আৰু এনেকৈ আমি আহিলোঁ শনি মন্দিৰৰ পৰা আৰু এতিয়া আপোনালোকক দেখুৱাম জি এম চি এইচৰ ভিডিঅ'টো আৰু ডক্টৰে কি কয় সেইখিনিও কম ভিডিঅ'টোৰ সেৱা চ' হে গাইজ গুড মৰ্ণিং আৰু ৱেলকাম বেক টু মাই চেনেল আৰু আজি বৰ্তমান আহিছোঁ জি এম চিত মানে আজি মোৰ চেক আপ আছে তো ইয়াতে জি এম চিত আজি আপোনালোকৰ যদি জি এম চিত অহা নাই তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক মানে যিখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এনেকৈ যাব লাগিব এতিয়া আৰু জি এম চিত সেইটো হৈছে হাৰ্টৰ আৰু নাৰ্ভৰ বিভাগ আৰু মোৰ কথাবিলাক কওঁতে অলপমান শোকো যাব পাৰে মানে মই কমপ্লিট জীৱিকা ভাল পোৱা নাই আৰু এইটো মানে বিশাল ৰুম ইয়াতে মানে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব আচলতে সেয়ে দেখিছে অ' পি ডি ৰেজিষ্ট্ৰেশ্যন অ' পি ডি অ' পি ডিত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এয়া চাওক ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গ'ল এতিয়া মানে য'ত ডক্তৰ থাকে তালৈকে যাওঁ চেলোঁ এয়া মা দেউতাই আহিছে লগত মানে মই যিহেতু অকলে আহিব পৰা অৱস্থাত নাই সেইটো মা দেউতাই আহিছে আৰু এইটো যিটো দেখিছে অ' পি ডি চাৰ্জাৰীক অ' পি ডি এই যে মই অ' পি ডি অ' পি ডি কৰিছোঁ অ' পি ডি মানে হ'ল আউট পেচেণ্ট ডিপাৰ্টমেণ্ট ইয়াত কিমান মানুহ আছে চাওক ইয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ এইটো ৰুম একদম মানে বাপৰে বহুত মানুহ এইবিলাক পুৰণা মানে কাগজ পত্ৰ ইয়াতে ভৰ্তি কৰি থৈ দিছে আৰু এতিয়া মই হাত দি বিভাগত দেখুৱাই লওঁ এই কান্ধৰ কাষৰ এটাৰ হাড় যে অলপমান ফুলি আছে এজন ৰোগীৰ লগত এজনে অভি অভিভাৱক হ'ব পাৰিব এই বাবুটো চাগে হাত ভাঙিছে আৰু এতিয়া মই আহিছোঁ অৰ্থ'লজি এয়া সকলো ডক্টৰ অৰ্থলজি মানুহ হ'ল হাদৃ বিভাগ হাতৃ বিভাগটো অৰ্থলজি বুলি কয় এইখনেই হৈছে জি এম চি এইচ গুৱাহাটী নহয় সমগ্ৰ অসমৰ ভিতৰতে সকলোতকৈ ডাঙৰ হস্পিটেল হৈছে এইখন কিমান মানে ৰোগী আছে কিমান ডক্তৰ আছে ভাৱৰে ভাব আৰু এনেকৈ মই তিনিটামান বিভাগত মানে দুটামান বিভাগত দেখুৱাই ল'লোঁ এতিয়ালৈকে বাৰু ৰিজাল্ট বেয়া অহা নাই আৰু ৰিজাল্ট মানে ডক্টৰে কি কয় আপোনালোকক ভিডিঅ'টোৰ শেষত ক'বলৈ চেষ্টা কৰিম আৰু এই জি এম চি এইচখনত মানে এনেকৈ ঠায়ে ঠায়ে এনেকুৱাকৈ মন্দিৰ পাব মানুহে কিছু কিছুমান মানুহৰ বহুত ইমাৰজেঞ্চি হয় যেনেতো তেওঁলোকৰ মানে আত্মীয় যাতে ইয়াত আহি কিনে সেৱা কৰিব পাৰে তো সেইবাবে এনেকুৱাকৈ ঠায়ে ঠায়ে মানে ইয়াতে মানে মন্দিৰ আছে আৰু এইবাৰ যেতিয়া মোৰ এক্সিডেণ্ট হৈছিল মই এইটো ৰুমতে আছিলোঁ এইখন বিচনাত আছিলোঁ এতিয়া বাৰু এই ৰুমটোত কোনো মানুহ নাই এয়া ষোল্ল নম্বৰ এইখন বিচনাত আছিলোঁ আৰু এইমাত্ৰ ওলালোঁ জি এম চি এইচৰ পৰা আৰু ডক্টৰেনো কি ক'লে আপোনালোকক কৈ আছোঁ আহক আৰু যোৱাকালি আহিলোঁ জি এম চি এইচৰ পৰা আৰু ডক্টৰে ইমান একো মানে চিৰিয়াছ নাই বুলি কৈছে এই এই হাতীৰে যে খুলিছিল তাৰ বাবে কেইটামান মানে ব্যায়াম শিকাই দিছে সেই ব্যায়ামকেইটা মানে ঘৰত কৰি থাকিব দিছে কণ্টিনিউছ ৰেগুলাৰ ডক্টৰক দেখুৱাই থাকোঁতে এগৰাকী মানে মেম মানে মেম মানে ডক্টৰে দেখাতো মানে তেখেততো ক'লে যে এম আৰ আই কৰিব মই বোলো ভাৱৰে ভয় লাগি গৈছিল এম আৰ আই বুলি কওঁতে তাৰপিছত তেখেতে ক'লে যে বোলে এম আৰ আইটো নকৰিলেও হ'ব মানে চাই লোৱা কেনেকৈ মানে এতিয়াতো ঘৰত মানে এক্সিডেণ্টটো হ'ব ধৰি লওক মানে আগষ্টত দহ তাৰিখে হৈছিল আজিতো বাৰু বিশ্বকৰ্মা পূজা ষোল্ল তাৰিখ হ'ল তো একমাহ হৈছে তো আৰু কেইদিনমান চাব দিছে যদি ভাল নাপাওঁ আকৌ যাব দিছে আৰু যিখন বিচনা মই আপোনালোকক মোবাইলৰ স্ক্ৰীণত দেখুৱাই আছোঁ এইখন বিচনাৰ এটা বিশেষত্ব আছে এইখন বিচনাত মানে মই জনাইছিলোঁ আৰু মোৰ মায়ে চৰি মোৰ মায়ে নহয় মোৰ বায়ে মোৰ মানে মহটো ব কৰি দিব ভুলতে বা ওলাব লাগে মা ওলাই গ'ল তো মোৰ বায়েও এইখন বিচনাতো জন্ম হৈছিল মই আৰু ময়ো এইখন বিচনাত আৰু এনেকৈ আপোনালোক সকলোকে মোৰ ফালৰ পৰা আপোনালোকক বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা দিলেও আৰু আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ ভাইভাৰ